আমি রেডি আর এদিকে আমার কেক রেডি হইল দিবা নম্বর কিমান দিবা হিরণক হিরণক দিবা দে হল দে হল সব ফ্রেন্ডস আজি মোর জন্মদিন হে সো জন্মদিন বলি একদম রাতি বাবা উঠিলে মাত্র কি কি হবল যাইছে ভিডিওতে একদম হেকলে সব ফ্রেন্ডস সাব সাব শেয়ার করিব একদম সম্পূর্ণ প্রসেস জানিব সকলেও ইউজ করেছে ফেসবুক ইনস্টাগ্রাম হোয়াটসঅ্যাপের পর আদি করে সকলেও ইউজ করেছে আর আপনাদের ইউটিউবের সকলে তা আশীর্বাদ করব যাতে মোর অনাগত দিনবর ভালে ভালে যায় আর আশীর্বাদ করে একদম যাতে মনে রাখা পুরোনা ভগবান হেরিয়া করলো আর আজি এই জন্মদিনত মানে মোর মা দেউতাক বহুত বহুত ধন্যবাদ কারণ তেওঁলোকের কারণে আজি পৃথিবীলৈ আহিব পাইছো আর বিশেষকৈ ভগবান আর ভগবানে প্রত্যেক কামত সহাৰি দি আছে আর মাথা দি আছে লগতে মোর পরিয়ালও তো ভিডিওটো আজি একদম সকলো চাই রাখিব ফ্রেন্ড জন্মদিন বলে সুন্দর ধামাকা ব্লগ হব চাই রাখিব ব্লগ ব্লগ আৰু ফ্ৰেণ্ড চাওক এই হোৱাটছএপত চাওকচোন আপোনালোকে ষ্টেটাছ কিমান মাৰিছে একদম ৰাতিপুৱাৰ পৰা একদম মানে টিপি টিপি হেক কৰিব পৰা নাই ইমানে সকলে ইউজ কৰিছে এনেকৈ চাওক ফ্ৰেণ্ড ফেচবুকত বহুত বহুত ধন্যবাদ এনেকৈ ইনষ্টাগ্ৰামতো ইউজ কৰিছে আপোনালোকে কৈছিলোঁ দে পৃথিৱীৰ সৰ্বস্ব মা দেউতা আৰু ফ্ৰেণ্ডছ আৰু মনতে কৈছিলোঁ যিহেতু আজি এই স্পেচিয়েল দিন আজি পবিত্ৰ দিনত মই মানে কি জন্ম হৈছিলোঁ এই যে সমস্ত ঘৰত বহন কৰিব এয়া আছে মা এই দুটা আপোনালোকে দেখিয়ে থাকে অলৰেডি চ' আজিয়ে বাৰ্থডে বুলি দেখালোঁ যে মা দেউতাক মানে কি গণেশে মানে কি আৰু মানে কাৰ্তিক এই দুটাৰ মানে পৰীক্ষা লৈছিল মহাদেৱে চ' গণেশ জিকিছিল কিয় মাক দেউতাকৰ মানে চাৰি ভাগে সাত পাক ঘূৰিছিলে আৰু সেই গণে জয়লাভ হৈছিলে আৰু কাৰ্তিকে বিচাৰ মন কিন্তু কাৰ্তিক জয়লাভ নহ'ল চ' সেইকাৰণে কৈছোঁ দে যদি মা দেউতাক আপোনালোকে যদি সদায় এনেকৈ মৰম শ্ৰদ্ধাৰে এনেকৈ ভক্তিৰে যদি সেনেকৈ সদায় ৰাখে চকুৰ থাকে আপোনালোকে তাতে সন্তুষ্ট হ'ব চ' এয়া আপোনালোকক দেখালোঁ আজি জন্মদিন বুলি চ' মই আজি পবিত্ৰ দিনত মা দেউতাক দেখালোঁ মানে আশীৰ্বাদ ল'লোঁ মা দেউতাক আৰু এতিয়া মানে এই দেশত কিয় আছোঁ এই আঢ়ৈটা মিনিট আছোঁ এই চলা মিনিট আছোঁ কাম যে মানে ভগৱানকে স্মৰণ কৰিম চ' চাই থাকিব আপোনালোকে বলক এনেকৈ ফ্ৰেণ্ডছ প্ৰসাদ ল'লোঁ আৰু এনেকৈ মহাদেৱৰ স্মৰণত মানে দি দিলোঁ যিহেতু আজি পবিত্ৰ দিনত মহাদেৱ স্মৰণ কৰোঁ চ' এতিয়া যাই আছোঁ একদম বলক তেতিয়াহ'লে ফ্ৰেণ্ডছ মহাদেৱৰ থানত যাই সুন্দৰকৈ সেৱা কৰিলোঁ আৰু থকাসকলৰ লগত মানে বিদায় দিলোঁ চ' ভাল লাগিলে প্ৰথম ভগৱানে স্মৰণ কৰিলোঁ তাৰপিছতে বাকীবোৰ যায় চ' ফ্ৰেণ্ডছ আপোনালোকে ফ্ৰেণ্ডছ চাই থাকিব একদম শেষলৈ মজা হ'ব আৰু এতিয়া মানে ফ্ৰেণ্ডছ কেকটো মানে আনিব যাওঁ অলপ পাছত কেকটো অৰ্ডাৰ দিছিলোঁ যোৱাকালি একদিন আগতে দিব লাগে আৰু তেওঁলোকে বনাইছে সুন্দৰকৈ এতিয়া আনিম আনি একদম পৰ্যায় চাই থাকিব দিনৰ ভাগতো বৰ্তমান তেনেকৈ নাইয়ে ৰাতিৰ ভাগতে একদম লগ কাম আৰু মই আনাচান আনবা যাম যিহেতু আপোনালোকক দেখাই থাকিম চাই থাকিব আপোনালোকে কাৰণ বৰ যাম ৰ'ব কিন্তু এটা কথা আপোনালোক সকলোকে মাতিলোঁ সকলোৱে আহিব বুলি আশা কৰিলোঁ আজি মোৰ যিহেতু স্পেচিয়েল দিন আজি জন্মদিন বুলি গতিকে আপোনালোকসকলে আহিব আহি সুন্দৰকৈ একেলগে উদযাপন কৰিম চ' আহিব সকলে চ' ফ্ৰেণ্ড যেতিয়া বেছি বাৰটা আৰু এনেকৈ আহিব সৰ্থে মানে বিমলা যিখন বেকাৰী ইয়াত মানে নতুন দোকান আৰু ইয়াত মই অৰ্ডাৰ দিছিলোঁ আৰু কেকটো বোলে দাদা কেকটো আহিছে ন কেকটো আহি গৈছে আৰু ইয়াৰ মানে কেকটো ল'ম এতিয়া আৰু পইচাটো মই ৰেডি দেখিছোঁ একদম পইচাটো লৈ আনিছোঁ আৰু মোৰ 30 টকা হ'লেও কমত দিছে চ' আপোনালোকে আহিলা আহিব পাৰে সৰ্থে মানে নতুন বজাৰতে আছে দাদা কেকটো ৰেডি কৰি দিয়ক সেইবোৰ হ'ব আহি আছে আৰু মোৰ জন্মদিনৰ পৰা সৰ্থে হ'ব একেলগে বোলো ক'ব পাৰি চ' জয় জগন্নাথক চিন্তাই মানে সেৱা ল'লোঁ প্ৰভুৰ আৰু দিন হোৱা নিছে আৰু এতিয়া বাজিল মোটামুটি এটা চ' এটা বজাত ঘৰ আহিবলৈ কিবাকৈ আৰু বাকীখিনি বহুতখিনি কাম আছে চ' কৰি আছোঁ অকলে অকলে আৰু বাকীবিলাকতো অহে যাই আছে কামত ময়ো কাম কৰি আছোঁ অকলে অকলে অহে দাউৰি আছোঁ চ' চাই থাকিব আপোনালোকে এই ভিডিঅ'টো একদম মজাকৈ ৰাতিৰ বজাত একদম মজা হ'ব বলক উইচ কৰি আছে মানে মানুহবিলাক সকলোকে বহুত বহুত ধন্যবাদ মই মানে ফেচবুক হওক ইনষ্টাগ্ৰাম হওক হোৱাটছএপ সকলোতে ইউজ কৰিছে ধন্যবাদ আৰু এতিয়া মানে মই যাই আছোঁ ফ্ৰেণ্ড মাংস আনিবলৈ কাৰণ মাংস হয় মেইন বস্তু খানা খাবলৈ কৈ নাকি জানো ভাই ইয়াৰ লগত যাই আছোঁ ইয়াকে চৰকাৰকে মাতি দিলোঁ সি নিজে মই ফোন কৰি ক'লা কাৰণ ইয়াকে ইউজ কৰিলোঁ নাকি ইউজ কৰিছে ৰাতিপুৱাই আমি দিওঁতে যাই আছোঁ এতিয়া মাংস আনিবলৈ কেকটো দেৰিকৈ কাটিম যিহেতু আমাৰ চলি মানুহৰ কথা নাকি আমি চলি মানে কেকটো কাটিম আৰু যাই অলপ দেৰি ঘৰত কাটিম আমাৰ দেৰি হ'ব নাকি এতিয়া আমি গোটেই পৰা মানে ফুটিকে কেক কাটি আমাৰ সকলোৱে দেখিব হিৰণো থাকিব লগত চ' আমি কেক কাটিম সুন্দৰকৈ বাকী এতিয়াতো ঘৰলৈ আমি ন এতিয়া ধৰক টিউটি আপি কাটি বা টিভি বিয়া কৰোঁ টিউটিটো সলা হয় কিন্তু উপায় নাই আৰু উপায় নাই উপায় নাই আৰু এয়া দিব নোপায় নাই আমি এতিয়া কাটি মানে লেখা মাৰোঁ গোটেইকে কমপ্লেইন দিয়ে লগত বাকী এনেকৈ বাৰ্থডে বুলি জীৱনত মানে কি বছৰটোত একবাৰে আহে তিনিমাহ যায় গতিকে এইটো বস্তুটো পাতিব লাগে পাতি নিজৰে ভাল লাগে আৰু আজি বিশেষ দিন হিচাপে বহুত বহুত ভাল লাগিল সকলোৱে ইউজ কৰাৰ কাৰণে চ' এতিয়া যাই আছোঁ বলক তেতিয়াহ'লে মাংস চাংস লৈ একদম কেক কাটি তেতিয়া গোটেইকে লগ পাম বাই বাই যেনেকৈ ঘৰ আহি পালোঁ আৰু এয়া দেখিছে এয়া কাক লৈ আছোঁ মানে মোৰ ভাগিনা হয় এই নামৰ কৃষিকা চ' এইবাৰ মোৰ জন্মদিনত কৃষিকাও আহিল আৰু এয়া দেখিছে আমাৰ ভান্তিমা চ' আমাৰ এই মোৰ জন্মদিনত এইবাৰ ভান্তিমা আমাৰ থাকিল মোৰ ভতিজী কেনে
আৰু ফ্ৰেণ্ড এই দেখিছে মই দুটা কলমান কে খাবলৈ দিলো অলপ লুকাই দিলো ঠিক আছে আৰু ফুটি কৰা আৰু সো খাই দিলে এনেকে আৰু এনেকে মাকো লুকাই দিলো ঠিক আছে মায়ে খালা আৰু এনেকে আমাৰ সন্দীপ ভাই আছে সন্দীপে কলো আমাৰ দীপ ভাই ল আর বড়িয়া আর আমার অবিনাশ ভাই আর সম্পর্ক বাকি বিকাশ ভাই লোক অল্প মন থাকে নামন লোক আসলে এখনে অর্জুন লোক আৰু এনেকে আমাৰ স্বীকৃতিকে দিলো ঠিক আছে বাকী আপোনাক কোনে খবৰ কেমেৰামেন আৰু কেমেৰামেন হিৰণ লওক আপুনি সুন্দরকে মর্যাদাকে লোক এই মানছু অবস্থা হব দিছে কি হব গোটে কথা আছে আমার যেগুলো মানে ভাইটি হয় গোটে দাদা দাদা মানে গোটে ভাইটি সব অকলে এটা সুন্দরকে গিফট দিছে আর এই গিফট মানে এটা আনবক্সিং করি আপনার কি হয় বর্তমান চাই লোক আর মৰম কৰি আনছে আৰু মোক লাগে বহুত বহুত ধন্যবাদ সকলোকে আৰু বিশেষকৈ ধন্যবাদ নয়ন নয়ন দীপজ্যোতি আৰু মন্দীপ কিশোৰ ভাতৃ বৰ্তাকে ধন্যবাদ সকলোকে এটা মই আনবক্সিং কৰি আছো দেখিছে আৰু গোটেই কেইটা ৰাইজ বহি আছে কি বা হয় বৰ্তমান ক'ব পৰা নাই আৰু আৰু যি কি নহ'লে এটা সৰু হ'লেও ডাঙৰ হ'লেও মোৰ ভাল লাগিছে আৰু প্ৰেজেণ্ট প্ৰেজেণ্টেই আৰু বহুত বহুত ধন্যবাদ সকলোকে ধন্যবাদ তো আমাৰ ভণ্টি এয়া আৰু ইয়াত দেখিছে কৃষিকাই মোৰ কাৰণে এটা গিফ্ট দিছে আৰু কৃষিকা বহুত বহুত ধন্যবাদ হাই দা আমার তপনদার বউ আর বর্ণালের বউ আর প্রিয়াংশু জি দেখা দেবো আপনার প্রিয়াংশুর মেয়ে হয় তো এটা উপহার দিছে বহুত বহুত ধন্যবাদ।
Friends, আপোনাক হিরণ্য এসপিএসপি আপোনাক জানে যে আমার সম্বন্ধে আমার হিরণ্য আমার জেঠারে মানে একদম লড়া লড়া নাইতে কথা নাই জানো বাকি যে কি না ফ্রেন্ডস এ দেখছো দুই মাস আগৰ পৰা মই কৈছিল আজি ফাইনালি ৰান্ধনি পাতি দিলো আৰু ভগৱানক বহুত বহুত ধন্যবাদ এনেকা আমাৰ আজি যে বাৰ্থডে প্ৰসেছ এই প্ৰসেছটো সুন্দৰকে মানে পাতি বুলি দিছে যোৱা বৰ পাতিছিল আৰু এইবাৰো সুন্দৰকে পাতিলো তেওঁ আশীৰ্বাদতে আমি সুন্দৰকে পাতিলো বহুত বেছি ভাল লাগিল আৰু গোটেই বৰ আহিছে সকলোকে বহুত বহুত ধন্যবাদ ফ্রেন্ডস তো এটা মানে আহরি নবাস হয়ে রাতেপা পরে ভিডিও করি করে এটা আহিল এটা হিরণ্য বনা আছে মাংস বর্তমান আর খুন্দাকে সবাই এই মাংস বনা আছে আর বললাম মাংস এই প্রসেসটা কেন করে এটা কই দেখুন কেন বনাব লাগে মাংসটো এনে রুটিটো হোক মাংস সকলে বনায় কিন্তু হিরণ্যর যে মাংস টেস্টি উপাদ সচা কথা ব্যতিক্রম মানে সচাকে বহুত খাই পাইছো কিন্তু হিরণ্যর অল খাদ্যটো অল বেলেগ টাইপ হিরণ্য কেন বনায় মানে একদম মানে প্রথমতে তেল চেল দি বেলেগকে বনায় না মোটা আপনার লাস্ট টাইম একবার দেখাম চাই রাখব বাকি কেন সকল কব একবার ভাল হব ইয়াতো বর্তমান আছে সবজি বা ভাজি এনে সবখানি আইটেম থাকবে দালি চালি থাকি গোটেখানি তো সচাকে বহুত মানে আছে মানে নর্মেলি আমি বনাও আর বার্থডে বলে এখানে থাকে না কি জন্য বাকি জন্মদিন কেন বলে আজি একদম মজা লাগে মজা না আর তোমার জন্মদিন কেতিয়া আহি আছে দেখি আছে বহুত দেরি আছে এবছর লাগে আছে মাংসর লগতে সুন্দরকে এয়া সব আপনাদেরকে দালি আর দালির লগতে এনেকা সব আপনাদেরকে ভাতটাবিলাকে চাটনি চাটনি গোটেখিনি আছে ফ্রেন্ডস দেখালো আর এই ভাজি আছে আলু ভাজি সো সকল বড় দেখিছি গোটে লড়ার লগত সুন্দরকে বইলা কেন আছে কেন আছে মজা বিকাশ কেন আছে আর মানন্দ কেন পটল মন্দির কেন ভাল না ঠিক আছে কেন অর্জুন কেন হিরক কেন আছে মজা আর অবিনাশ ভাই মধ্যে না আর হিরণ্য কি কবা হিরণ্য এ মাংস ইরান টেস্ট করো না বর্তমান এটা মাংস খাবো মাংস খাই আর ঘুরব লাগব ইমান চুকে নাই কেন ভাই মজা এ মাংস খানি যেতে দিব দিতে একবার ঘুটি মারো কেন ভালকে বলল কেন আপনার কেন দে কি আনছে কেন মরেছি বাকি তোমাক সুধো হিরণ তোমার পার্টনার হিরণ কেন নাম হিরণ তোমার নাম হিরণ দ সখী বলে কলো বাকি মাংস আমি দুটা আনছিলো বাকি রান্ধিলে সি তুমি এসিস্টেন্ট আছিলা গতিকে আজি মাংস কারণ কেন আছে মাংস নিমকটো মোৰ কাৰণে ঠিকে হৈছে ঠিকে হৈছে আৰু যিহেতু মানুহ সকলৰ মুখখন বেলেগ সকলৰ মুখখন বেলেগ সকলো আকৃতি বেলেগ সকলৰ টেষ্টটো বেলেগ গতিকে তোমাৰ মতে ঠিক হৈছে বাকী অবিনাশৰ মতে কেনে অবিনাশ আপোনাৰ মতে অ' নিমখ লৈছে ইয়াৰ মতে এনেকুৱা আছে ইয়াৰ মতে এনেকুৱা আছে বাকী তুমি কিমান দিবা নম্বৰ কিমান দিবা হিৰণক হিৰণ এশ নম্বৰ দিছে আপোনাক এই এশ নম্বৰ দিছে বহি গেলো আৰু দেখিছে এয়া দালি এনেকে তৰকাৰী এনেকে ধৰক এইটো তাৰমানে বুট মানে সেই বটা বুলি কয় সুন্দৰকে জালা চালা হলিও আৰু এই দেখিছে মাছ নহয় এই এই কি ভাজি আলু ভাজি আৰু এনেকে মাংস চাংস অলৰেডি সকলোকে দেখালো আপোনালোকক আৰু মোৰ লগত এটা বিশেষ এটা ব্ৰাদাৰ আছে আমাৰ ৰাহুল ভাই বহুত বহুত ধন্যবাদ ৰাহুলক আহাৰ কাৰণে আৰু সৰু ভাই আছে আৰু ইয়াৰ বিলা আছে আর এটা মানে মই মাংস সংঘ কেনে হয় মানে মই একবার জানো আপনার তো চাই রাখবে আপনার আর এনেকে মোটামুটি দেখিছে এই মাংস সংঘ খাই এটা মানে মই রেডিও মানে হইছো গোটে কথার লগত আর বহুত বেশি ভাল লাগিছে হিরণক বহুত ধন্যবাদ তেও মানে সংকালকে বনাইছে আর বনাই মানে সকলকে খুয়াইছে এখাজ আর যেহেতু খানা বলে করে রাতে বারোটা এটা বাজি যায় কিন্তু সংকালে করে দিছে সকল যদি পরীক্ষা আছে যেহেতু সকলকে সুন্দরকে খুয়াই পঠাই দিলে আর হিরণক বহুত ধন্যবাদ তেও সুন্দরকে বনাইছে আর মাংস সংঘ ধুনিয়া হয়েছে আৰু যদি আপোনালোকে বিচাৰে নিশ্চয় একদম মাতিব পাৰে সুন্দৰ বনাই খানা চানা যিমান নহয় কিয় আইটেম বনাই দিব আৰু ফ্ৰেণ্ডছ এনেকৈ এঘাৰটা বিছমান হ'ল এতিয়া চ' ইমান কষ্ট কৰি ৰাতিপুৱা নটাৰ পৰা এই ভিডিঅ' কৰি কৰি এতিয়া এঘাৰটা বিছলৈকে মানে ভিডিঅ' কৰিয়ে আছোঁ আৰু আপোনালোকক সম্পূৰ্ণ দেখালোঁ আৰু যিসকলে মোৰ ওচৰে পাজৰে গাঁৱৰ সকলো আহিছে সুন্দৰকৈ শুভেচ্ছা দিছে আশীৰ্বাদ দিছে তেওঁলোকক সকলোকে বহুত বহুত ধন্যবাদ আৰু যিসকলে আহিব নোৱাৰিলেও মোক সকলোৱে উইছ কৰিছে ফেচবুক ইনষ্টাগ্ৰাম আনকি হোৱাটছএপৰ পৰা আদি কৰি যে আপোনালোকৰ ইউটিউবাৰ সকলো মানে মোৰ যিসকল ফেন আছে সকলো সুন্দৰকৈ উইচ কৰিছে বহুত বহুত ধন্যবাদ আৰু চিনাকি অচিনাকি সকলোৱে মানে মৰম দিছে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ এগেইন আৰু এগেইন থেংক ইউ ছ' মাছ
আজি যেহেতু মোৰ বিশেষ দিন আৰু পবিত্ৰ দিনটোত আজি সঁচাকৈ বহুত বেছি ভাল লাগিছে। দিনটো কেনেকৈ গেল ক'ব নোৱাৰিলোঁ, অন্য দিনত পৰা আজি স্পেচিয়েল দিন আছিল মোৰ, সেইটোৱে ক'ব লাগিব আপোনালোকক। চ' ফ্ৰেণ্ডছ, এনেকৈ আপোনালোকে মৰম ৰাখিব দিয়ক যাতে আগলৈ এনেকৈ সুন্দৰকৈ মানে ভিডিঅ' কৰি যাব পাৰোঁ। মৰণাংশ পূৰণ হওক, পূৰণ কৰি দিয়ক আৰু সকলো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক। সেইটোৱে আৰু, বাকী আজিলৈ এৰিছোঁ ফ্ৰেণ্ডছ। বহুত কষ্ট হৈছে, এটা লাইভ হৈ যায় যিহেতু কষ্টৰ মাজতে ইমান কষ্ট কৰিছোঁ, অকলে অকলে অহয় ডাৱৰি আছোঁ, আপোনালোক সকলোকে দেখালোঁ। চ' বহুত বেছি ভাল লাগিল যিসকলে আহিছে, আৰু যিসকলে আহিব পৰা নাই তেওঁলোকে আহি যাব আৰু, নেক্সট টাইম হ'লে আহি যাব আৰু। সেয়ে ফ্ৰেণ্ডছ, সেইটোৱে ক'লোঁ যে আজিলৈ এৰিছোঁ। গতিকে অসমবাসীক ধন্যবাদ জনালোঁ। লাইক আৰু ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ চাবস্ক্ৰাইব বটনে কৰি দিব, শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডছ, আৰু শুভৰাত্ৰি জনালোঁ। চ' বাই বাই আজিলৈ।